নমস্কাৰ বন্ধুসকল, জবিন আছামলৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধুসকল, সশস্ত্ৰ সীমা বল অৰ্থাৎ SSB হেড কনষ্টেবলৰ বাবে প্ৰায় বহুকেইটা পদৰ বাবে আবেদন চলি আছে, য'ত আপোনালোকে ইয়াৰ বাবে 12 পাছ হ'লে ইয়াৰ বাবে এপ্লাই কৰিব পাৰে। বন্ধুসকল, ক'ত কেনেকৈ আবেদন কৰিব লাগিব গোটেইখিনি জৰুৰী তথ্য এই ভিডিঅ'ত আহক চাই লওঁ। বন্ধুসকল, SSB 115টা হেড কনষ্টেবল মিনিষ্টেৰিয়েল পদৰ বাবে আবেদন বিচাৰিছে, য'ত আপোনালোকে 12 পাছ হ'লে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছৰ আণ্ডাৰত ইণ্ডিয়া, নেপাল আৰু ভূটানৰ কেণ্ডিডেটসকলে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। ইয়াৰ বাবে এপ্লাই কৰিবলৈ আপুনি অনলাইন এপ্লাই কৰিব লাগিব। নেম অফ দ্য পোষ্ট হৈছে হেড কনষ্টেবল মিনিষ্টেৰিয়েল, য'ত 115টা পদৰ বাবে আবেদন বিচাৰিছে। আন ইজাৰৰ বাবে আছে 47টা পোষ্ট, EWSৰ বাবে 11টা, OBCৰ বাবে 26টা, SCৰ বাবে 21টা আৰু ST ৰ বাবে 10টা পদ সংৰক্ষিত আছে। স্কেল অফ পে হৈছে লেভেল 4, অৰ্থাৎ আপোনাৰ মেট্ৰিক্স পে হ'ব ৰুপিজ আপোনাৰ 85,500 টকাৰ পৰা 81,100 টকালৈ আপোনাৰ দৰমহা নিৰ্ধাৰিত কৰা হৈছে, য'ত আপোনালোকৰ 7,300 ইয়াৰ বাবে পে' কৰা হ'ব। ইলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ ইয়াত আছে এডুকেশ্যন কোৱালিফিকেশ্যন 12 প্লাছ, অৰ্থাৎ 10 প্লাছটো কৰা হ'ব লাগিব আপোনালোকৰ ৰেকগনাইজ ইউনিভাৰ্চিটিৰ পৰা বা বৰ্ডৰ পৰা, লগতে আপুনি ইয়াৰ বাবে বা আপুনি ইকুইভেলেণ্ট হ'ব পাৰে। লগতে থাকিব এটা স্কিল টেষ্ট, য'ত আপোনালোকৰ কম্পিউটাৰ স্কিল টেষ্ট হ'ব। 35 words per minute আপোনালোকে টাইপ কৰিব পাৰিব লাগিব, বা আপুনি যিকোনো এটা লেংগুৱেজত হিন্দীত টাইপ কৰিলেও হ'ব বা ইংলিছত, যিকোনো এটাতে হিন্দীত আপোনালোকে 30 words per minute টাইপ কৰিব লাগিব। লগতে ইংলিছত হ'লে 35 words per minute টাইপ কৰিব পাৰিব লাগিব। আনৰিজাৰ্ভ EWS আৰু OBC কেটেগৰীসকলৰ বাবে আপোনালোকে 100 টকাৰ এপ্লিকেশ্যন ফিজ দিব লাগিব, এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব। বাকী কোনো SC ST এক্স ছাৰ্ভিচমেন বা ফিমেল কেণ্ডিডেটসকলে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে' কৰিব নালাগে। আনৰিজাৰ্ভ EWS আৰু OBC কেণ্ডিডেটসকলে ইয়াৰ বাবে 100 টকাৰ এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব। অনলাইন পে' কৰিব লাগিব, ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড বা নেট বেংকিঙৰ সহায়ত আপোনালোকে ইয়াৰ বাবে পে'মেণ্ট কৰিব পাৰে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে SSB RECT অৰ্থাৎ SSB recruitment.gov.in গৈ আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। ভিডিঅ'ৰ ডিচক্ৰিপশ্যনত ইয়াৰ লিংক আৰু ইয়াৰ বাবে অফিচিয়েল নটিফিকেশ্যন দিয়া থাকিব, তাত গৈ আপুনি ইয়াৰ বাবে সবিশেষ চাই ল'ব পাৰে। বন্ধুসকল, ইম্পৰ্টেণ্ট ডেট কেইটামান দিয়া আছে, য'ত ইয়াৰ নটিফিকেশ্যন পাব্লিকেশ্যনৰ ডেট হৈছে আপোনাৰ 17/7/2021, অৰ্থাৎ 17 জুলাই 2021 ইয়াৰ নটিফিকেশ্যন পাব্লিকেশ্যনৰ ডেট বুলি ধৰা থাকিব, আৰু 16/8/2021 ইয়াৰ বাবে এপ্লিকেশ্যন ছাবমিশ্যনৰ লাষ্ট ডেট 16/8, অৰ্থাৎ 16 আগষ্ট ইয়াৰ বাবে লাষ্ট ডেট। বন্ধুসকল, ইয়াৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰে, 100 টকা ইয়াৰ বাবে এপ্লিকেশ্যন ফিজ লাগিব। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।